নমস্কাৰ দূৰ সংবাদ ষ্টুডিঅত পৰস্মিতা জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাৰ তদন্তৰ নতুন পাক অসম আৰক্ষীৰ সাত আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত চি বি আইৰ পৰামৰ্শ মতে অসম আৰক্ষীৰ বিভাগীয় তদন্ত দুই আৰক্ষী জোৱানক চাকৰিৰ পৰা বৰখাস্ত চন্দন বৰা আৰু আনাৰুল ইছলামক বৰখাস্ত জখলা পথৰ সেই সময়ৰ অ চি পৱন কলিতাৰ বিৰুদ্ধে তদন্ত হয়বৰ গাঁৱৰ আই চি আভাজ্যোতি ৰাভাৰ বিৰুদ্ধে তদন্ত নগাঁৱৰ টি এছ আই উৎপল বৈশ্য মৰিকলঙৰ এছ আই মনোজ বৰুৱাৰ বিৰুদ্ধে তদন্ত বিগত বৰ্ষৰ 16 মে'ত মৃত্যু হৈছিল এছ আই জুনমণি ৰাভা আটাইকেইজনৰ বিৰুদ্ধে কৰ্তব্যত গাফিলতি আৰু তথ্য প্ৰমাণ নষ্টৰ অভিযোগ তদন্ত প্ৰক্ৰিয়াত আৰক্ষীৰ কেইবাটাও ভুল উলিয়াইছে তদন্তকাৰী সংস্থা চি বি আই অসম আৰক্ষীলৈ চি বি আই পত্ৰ প্ৰেৰণৰ পিছতেই আৰম্ভ হৈছে বিভাগীয় তদন্ত আৰক্ষীৰ বিৰুদ্ধে তদন্তৰ পিছতে প্ৰতিক্ৰিয়া জুনমণি ৰাভাৰ মাতৃৰ দোষীৰ শাস্তি দাবী জুনমণিৰ মাতৃ সুমিত্ৰা ৰাভাৰ ঘটনাৰ বিৰুদ্ধে গোচৰ তৰি উঠাই লৈছিল জুনমণিৰ মাতৃয়ে হানি ট্ৰেপিং চক্ৰৰ জালত মহানগৰী ব্যৱসায়ী গোপন ফটো ভাইৰেল কৰাৰ ভাবুকিৰে 12 লাখ টকা লুণ্ঠনৰ অভিযোগ ভুক্তভোগী ব্যৱসায়ীজনৰ সমগ্ৰ ঘটনাত ছদ্মবেশী মডেল জড়িত অভিযোগ ঘটনা সন্দৰ্ভত হাতীগাঁও আৰক্ষী থানাত এজাহাৰ দাখিল ভুক্তভোগীৰ চক্ৰটোৱে বিগত এবছৰ ধৰি লুণ্ঠনৰ অভিযোগ ব্যৱসায়ীৰ চক্ৰটোৱে টাৰ্গেট কৰিছিল বহু প্ৰতিষ্ঠিত ব্যৱসায়ীক প্ৰথমে বন্ধুত্ব তাৰপিছতে প্ৰেমৰ চলনাৰে লুণ্ঠন ৰাজ স্বপ্নবেশী মডেলৰ মাহে মাহে ভাড়াঘৰ সলাই ফুৰা অভিযুক্ত যুৱতী কেতিয়াও বিচাৰি পোৱা নাই আৰক্ষীয়ে ৰাজ্যত ভয়ংকৰ গৰমৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ আগন্তুক 48 ঘণ্টা তাপমাত্ৰাৰ 4-5 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত বৃদ্ধিৰ সতৰ্কতা আজাৰাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ 48 ঘণ্টাৰ পাছতহে ৰাজ্যত বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰচণ্ড গৰমৰ বাবে দেৰগাঁৱত প্ৰাণ গ'ল এজনৰ দেৰগাঁও এ এছ টি চিৰ সমীপত প্ৰাণ গ'ল এজন যুৱকৰ গৰমৰ বাবে ৰাজপথতেই ঢলি পৰে যুৱকজন মুমূৰ্ষু অৱস্থাত উদ্ধাৰ কৰা হয় যুৱকজনক চিকিৎসালয়ত মৃত ঘোষণা কৰা হৈছে যুৱকজনক বৰপেটাৰ সৰ্থেবাৰীৰ জঘন্য ঘটনা কন্যাৰ সন্মুখতে মাতৃক উপৰ্যুপৰি ধৰ্ষণ লম্পটৰ অভিযুক্ত লম্পটো শ্বহীদুল খান দুমাহ পূৰ্বে সংঘটিত হৈছিল এই জঘন্য ঘটনা ঘটনা সন্দৰ্ভত স্থানীয় আৰক্ষীৰ কাষ চাপিছিল ভুক্তভোগী পৰিয়ালটো মহানগৰীত হুৰাহুৰে বাঢ়িছে ডেংগি আক্ৰান্ত এজনৰ পিছত আনজন লোকৰ দেহত ধৰা পৰিছে ডেংগি ডেংগি আক্ৰান্ত ৰেড জ'নত পৰিণত জু ৰোডৰ ভাস্কৰ নগৰ অত্যাধিক জ্বৰ মূৰৰ বিষ বমি মাংসপেশীৰ বিষ বুলি পৰামৰ্শ লওক চিকিৎসকৰ মহানগৰীৰ হাতীগাঁৱৰ লিটিল ফ্লাৱাৰ স্কুলৰ সমীপত ভয়াৱহ পথ দুৰ্ঘটনা তীব্ৰবেগী ট্ৰাকে মহতিয়ালে একে দিশৰে গৈ থকা বাইক আৰোহীক দুৰ্ঘটনাত থিতাতে নিহত বাইক আৰোহী নিহত ৰাজশীল ৰেপিডৰ বাইকত গণেশগুৰিলৈ আহি আছিল লোকজন অসম আৰক্ষীৰ আলফা স্বাধীন বিৰোধী অভিযান গুৱাহাটী নলবাৰী নগাঁৱত অভিযান অসম আৰক্ষীৰ মৰিগাঁও তিনিচুকীয়াকে ধৰি অন্য স্থানতো অভিযান অভিযানত 10 জনৰ অধিক যুৱকক আটক আৰক্ষীৰ 15 আগষ্টত বোমা সংস্থাপন সন্দৰ্ভত আটাইকেইজনক সোধা পোছা কৰি আটক তামোলপুৰত আলফা স্বাধীনৰ লিংকমেনক আটক ধৃত যুৱকজন ঘোগাপাৰৰ কন্দৰ্প দাস যুৱকজনৰ সহায়তে 15 আগষ্টত তামোলপুৰ গুৰেশ্বৰ চকত বোমা সংস্থাপন কৰা সন্দেহ কৰিছে আৰক্ষীয়ে অভিযানৰ সময়তে পলায়নৰ চেষ্টা কৰোঁতে আৰক্ষীয়ে খেদি খেদি ধৰে যুৱকজনক চিপাঝৰ নাৰিকলিত মাটি বেদখলক কেন্দ্ৰ কৰি দুই পক্ষৰ তয়াময়া ৰণ আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে ঘটনাস্থলীৰ পৰিস্থিতি নাৰিকলিত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ এডৰা মাটি কেন্দ্ৰ কৰি দীৰ্ঘদিন ধৰি চলি আছে আইনী যুঁজ বগাগাঁও জিলাৰ বৈতামাৰী উন্নয়ন খণ্ড বিষয়া পৰমানন্দ শইকীয়াক গ্ৰেপ্তাৰ জোনাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে উন্নয়ন বিষয়া পৰমানন্দ শইকীয়াক চৰকাৰী ধন আত্মসাত কৰাৰ অভিযোগত গ্ৰেপ্তাৰ বিষয়াগৰাকী মুকক চেলেং ব্লকৰ খণ্ড উন্নয়ন বিষয়া হৈ থাকোঁতে সংঘটিত কৰিছিল দুৰ্নীতি আদৰ্শ আই চি ডি চি গৃহ নিৰ্মাণৰ গোচৰত গ্ৰেপ্তাৰ জোনাই আৰক্ষী জোনাই থানাত 159/30 নম্বৰত ৰুজু হৈছিল এটা গোচৰ মায়ঙৰ সাতখাপুৰীত নৃশংস হত্যাকাণ্ডৰ দাৰে ঘপীয়া হত্যা এজন যুৱকক মৃত লোকজন 37 বছৰীয়া ইকৰাম হুছেইন আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘাতক আব্দুল বাছিৰক ঘটনা সংঘটিত কৰি পলায়নৰ অপচেষ্টা কৰিছিল ঘাতক আব্দুলে বিশ্বনাথৰ কমাৰজানত কিশোৰীৰ ৰহস্যজনক মৃত্যু ঘৰত 10 বছৰীয়া ভায়েকৰ সৈতে নিশা অকলশৰে আছিল কিশোৰীগৰাকী বাৰী চুকত ৰহস্যজনক অৱস্থাত উদ্ধাৰ কিশোৰীগৰাকীৰ মৃতদেহ ননাদিশৰ উপস্থিতিত আৰক্ষীয়ে উদ্ধাৰ কৰিছে কিশোৰীগৰাকীৰ মৃতদেহ মহানগৰীৰ সচলত চাকমা জনগোষ্ঠীৰ প্ৰতিবাদ বাংলাদেশত চাকমাসকলৰ ওপৰত চলা অত্যাচাৰৰ বিৰোধিতা কৰি প্ৰতিবাদ গুৱাহাটী চাকমা ছাত্ৰ সন্থা আৰু সদৌ অসম চাকমা সমাজৰ উদ্যোগত ৰূপায়ণ কৰা হয় প্ৰতিবাদী কাৰ্যসূচী উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যৰ চাকমা জনগোষ্ঠীৰ প্ৰতিনিধিয়ে অংশ লয় প্ৰতিবাদত মহানগৰ খ্ৰীষ্টান বস্তিৰ মাইনা কুঞ্জ এপাৰ্টমেণ্টত অঘটন অট্টালিকাৰ দ্বিতীয় মহলাৰ পৰা পৰি মৃত্যু এটি কিশোৰৰ বিশাল ভৈব্য আগৰৱালা নামৰ কিশোৰজনৰ মৃত্যু ঘটনাস্থলী দিছপুৰ আৰক্ষীৰ অনুসন্ধান যোৰহাটত চিকিৎসকে বাধা দিলে এম্বুলেঞ্চক ৱাকিং জ'নেৰে এম্বুলেঞ্চ চলোৱাত বাধা উদণ্ড চিকিৎসকৰ ঘটনাত প্ৰতিবাদ কৰা ৰাইজকে চুৰিৰে আক্ৰমণৰ অপচেষ্টা চিকিৎসকজনৰ অভিযুক্ত চকু চিকিৎসকজন ডঃ নাৰায়ণ বৰদলৈ এম্বুলেঞ্চখনত আছিল এগৰাকী কিশোৰী ৰোগী
দুধনৈৰ চহৰত চাঞ্চলকৰ ডকাইতি কাণ্ড দুধনৈৰ শান্তিপুৰত ভাড়াতীয়া হিচাপে থকা এগৰাকী ব্যৱসায়ীৰ বাসগৃহত চাৰিজনীয়া ডকাইতে লুটি নিলে 450,000 অধিক নগদ ধন মুখত কোলা কাপোৰ বান্ধি হাতত পিষ্টল কুকুৰি ডেগাৰ লৈ আহিছিল ডকাইতৰ দলটো দুধনৈ থানাৰ পৰা প্ৰায় 3-4 মিটাৰ নিলগতে সংঘটিত হৈছিল এই ডকাইতি কাণ্ড ব্যৱসায়ী বৃন্দাবন দাসৰ ঘৰত ডকাইতি তেজপুৰ ঢেকিয়াজুলিৰ বৃন্দাবন দাস নামৰ লোকজনে ব্যৱসায় সূত্ৰে থাকে দুধনৈত 8 মাহ পূৰ্বে নতুন ভাড়াঘৰটোত আহিছিল বৃন্দাবন দাস ডকাইতৰ দলে আক্ৰমণো কৰে ব্যৱসায়ীজনক ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত আশাকৰ্মীৰ উপস্থিতিত হ'ব ADRE মহিলা পৰীক্ষাৰ্থী তালাচী OMR শ্বীটত পৰীক্ষাৰ্থীৰ ফটো সংলগ্ন নকৰিবলৈ সেৱাক আহ্বান 6 অক্টোবৰত প্ৰদান কৰিব নিযুত মইনা আঁচনিৰ প্ৰথম কিস্তিৰ ধন আৰু 75,000 হিতাধিকাৰীক অৰুণোদয় আঁচনি দিয়াৰ পৰিকল্পনা মুখ্যমন্ত্ৰী মহানগৰী পাণবজাৰৰ চাঞ্চলকৰ ডকাইতি কাণ্ডৰ মাষ্টাৰ মাইণ্ড গ্ৰেপ্তাৰ হিতা ডকাইত ৰাজু বড়ো ডকাইতৰ পৰা উদ্ধাৰ আৰক্ষীৰ বেৰেকৰ পৰা চুৰি কৰি নিয়া পিষ্টলটো পাণবজাৰ ৰেলৱে 2 নম্বৰ গেটৰ পৰা গ্ৰেপ্তাৰ কৰিছে ডকাইতো কৰিমগঞ্জৰ বদৰপুৰত ভুৱা দন্ত চিকিৎসকক গ্ৰেপ্তাৰ ৰাইজৰ অভিযোগত বদৰপুৰ থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ভুৱা চিকিৎসকজনক হিৰা লোকজন ৰচিদ আহমেদ দীৰ্ঘদিন ধৰি বদৰপুৰত এটা অট্টালিকাত ক্লিনিং পাতি ধন ঘটি আহিছিল ভুৱা চিকিৎসকজনে ঢেকিয়াজুলিৰ নিৰলা পলি ক্লিনিকত চিকিৎসকৰ হেমাহি চিজাৰিয়ান কৰা এগৰাকী মহিলাৰ পেটত ওলাল তাবেল মৃত্যুসজ্জাত ছটফটাইছে বাক্সাৰ দীপালী বড়ো নামৰ মহিলাগৰাকী চিকিৎসালয়খনৰ চিকিৎসক ডক্টৰ সত্যজিৎ বেনাৰ্জীৰ হেমাহিৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ এতিয়া পলাতক ধুবুৰীৰ গুলীচালনাৰ ঘটনাৰ অভিযুক্ত পলাতক অভিযুক্ত মোহন আলী আৰক্ষীয়ে মোহন আলীৰ পৰা উদ্ধাৰ কৰিছে এয়াৰ গান ধুবুৰীৰ মাঝেৰচৰ চলাকুৰাত ঘটনা গুলীচালনাত আহত হৈছিল শামসুল হক নামৰ এজন যুৱক হুজাইত ৰেল এমপ্লয়িজ ইউনিয়নৰ প্ৰতিবাদী বাইক ৰেলী আৰু সভা OPS পেঞ্চন নীতি কাৰ্যকৰী কৰাৰ দাবীত নিদুৰ পৰা আৰম্ভ কৰা হৈছিল বাইক ৰেলী বাইক ৰেলীৰ মাজতে হুজাই ৰেল ষ্টেচনত অনুষ্ঠিত হৈছে প্ৰতিবাদী সভা কাটিহাৰত সমাপ্ত হ'ব প্ৰতিবাদী বাইক ৰেলী নগৰ মহমৰীয়াৰ কলংনৈত কিশোৰৰ মৃতদেহ উদ্ধাৰ মৃত কিশোৰটি মহমৰীয়া অঞ্চলৰ তাপস জ্যোতি দাস 3 দিন ধৰি নিখোজ হৈ আছিল নৱম শ্ৰেণীৰ ছাত্ৰজন সমনীয়াৰ সৈতে ফুৰিবলৈ ঘৰৰ পৰা ওলাই গৈছিল তাপস কলংনৈত উপঙি থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে মৃতদেহ কৰিমগঞ্জ চহৰৰ চৰবজাৰত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য 23 ৱাৰ্ডৰ হাদৰা গাঁৱৰ ৰেলৱে এটা পুৰণি অত্যাধুনিক পৰিত্যক্ত গুদামৰ পৰা মৃতদেহটো উদ্ধাৰ কৰা হৈছে দুৰ্গন্ধ বিয়পি পৰাত পোহৰলৈ আহে সমগ্ৰ ঘটনা সন্দেহজনক লোকৰ আগ্ৰাসনক লৈ শংকিত হৈ পৰিছে হাজুবাসী নিয়াৰ আগ্ৰাসনৰ পৰা পৰিত্ৰাণ বিচাৰি হৰিধনীৰে হাজুৰ চৰাবৰী কালী মন্দিৰত আঁঠু লৈ সেৱা ললে চৰাবৰী ৰাইজে কালী মন্দিৰৰ নামত আবণ্ডিত ভূমিত এতিয়া সন্দেহজনক নাগৰিকে কৰিছে বসতি স্থাপন নলবাৰীত উৎকট গৰমৰ বাবে জনশূন্য হৈ পৰিছে ৰাজপথসমূহৰ লগতে বজাৰ সমাৰ দেওবাৰৰ দিনটোত নলবাৰীত 37 ডিগ্ৰী চেলচিয়াছলৈ উঠিল তাপমাত্ৰা শীতল পনীয় কুঁহিয়াৰৰ ৰস নাৰিকলৰ পানী খাই দেহ জোৰ পেলালে গৰমত উতিষ্ঠ ৰাইজে গৰমৰ বাবে নলবাৰীৰ বিদ্যালয়সমূহৰ সময়সূচী সলনি সোমবাৰৰ পৰা বিদ্যালয়সমূহত পুৱা 7:30 বজাত আৰম্ভ হ'ব পাঠদান দিনৰ 12:30 বজাত সামৰণি পৰিব পাঠদান এই সন্দৰ্ভত জিলা উপায়ুক্তই জাৰি কৰিছে নিৰ্দেশনা EMRI গ্ৰীণ হেল্থ ছাৰ্ভিচ কৰ্তৃপক্ষৰ বিৰুদ্ধে Q108 সেৱাৰ কৰ্মচাৰীসকলক সংস্থাটোৱে বেআইনীভাৱে বৰ্খাস্ত কৰাৰ অভিযোগ স্বাস্থ্য সেৱাৰ নামত EMRI গ্ৰীণ হেল্থ ছাৰ্ভিচ কৰ্তৃপক্ষ হেমাহি কৰাৰ অভিযোগ 108 সেৱাৰ কৰ্মচাৰীৰ বকুত APSC কোচিং চেণ্টাৰত অগ্নিসংযোগৰ ঘটনাক লৈ ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ দুৰ্বৃত্তক গ্ৰেপ্তাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিষ্ঠানখনৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদকাৰীসকলে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে প্ৰতিবাদস্থলী পশ্চিম কাৰ্বি আংলঙৰ জিৰিবাচা গাঁৱত হাতীৰ আক্ৰমণত নিহত হৈছে এজন বৃদ্ধ নিহত লোকজন পাছুৰাম চৌহান জিৰিবাচা গাঁৱৰ পৰা ঘৰলৈ উভতাৰ পথেৰে হাতী আক্ৰমণ কৰে লোকজনক আৰক্ষীয়ে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ নলবাৰীত অব্যাহত হাতী মানুহৰ সংঘাত বন্য হস্তীৰে জাকে নলবাৰীৰ কেহেৰুৱাত ভাঙি লণ্ডভণ্ড কৰিছে দুটা পৰিয়ালৰ বাসগৃহ পৰিয়াল দুটাৰ ভঁৰাল ঘৰ ভাঙি পেলোৱাৰ লগতে খাই তহিলং কৰিছে বন্য হস্তী জাকে বন বিভাগৰ সহযোগত ৰাইজে জুই জ্বলাই ফটকা ফুটাই খেদি পঠিয়াই হাতীৰ জাক মহানগৰীৰ শাওকুচি লক্ষ্মী মন্দিৰৰ ৰাজহুৱা সভা সন্দেহজনক লোক আৰু সংখ্যালঘু লোকক অঞ্চলটোৰ ভূমি বিক্ৰী সন্দৰ্ভত অনুষ্ঠিত হয় ৰাজহুৱা সভা ৰাজহুৱা সভাত অংশগ্ৰহণ কৰে কেইবাখনো গাঁৱৰ গাঁওবুঢ়া পাৰিষদকে ধৰি সচেতন লোকে বঙাইগাঁও জিলাৰ বৈতামাৰীৰ কায়েথপাৰাত প্ৰতিবাদী কাৰ্যসূচী 3খন গাঁৱৰ ৰাইজে কৰিলে প্ৰতিবাদ পঞ্চায়ত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ খচৰা প্ৰকাশৰ পিছতেই অসন্তুষ্ট 3খনকৈ গাঁৱৰ ৰাইজ স্মাৰ্ট মিটাৰ জলাকলা খুৱাইছে দিন হাজিৰা কৰা দৰিদ্ৰ পৰিয়ালক কলিয়াবৰৰ গ্ৰামাঞ্চলত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ সৰ্বসাধাৰণ ৰাইজৰ বিদ্যুতৰ অনিয়মীয়া যোগানৰ বিৰুদ্ধে ক্ষোভ জাৰিছে গ্ৰাহকে
জাগিরোদ আরক্ষী ড্রাগস বিরোধী অভিযান আমজত মার্কেটর সমীপত আরক্ষী আটক করেছে দুই ড্রাগস সরবরাহকারীক দুটো জাগিরোদর নৌখোলার রাজদীপ ডেকা আর মইনা জার কিবা কেওত দুইয়ের পর নটা হেরোইন ভর্তি কন্টেইনার জাগিরোদ আরক্ষী জব্দ করেছে শোণিতপুরের আকা বস্তিত ড্রাগস সহ জালত এজন ধৃত লোকজন উপেন্দ্র পাসওয়ান চারিদার আরক্ষী নিশা গোপন সূত্রের পম খেদি চলাইছিল অভিযান জব্দকৃত ড্রাগসখিনির মূল্য লক্ষাধিক টাকা মানকাছর জাল নোট সহ আরক্ষী জালত সরবরাহকারী সরবরাহকারীটোর জব্দ 98,000 টাকার নকল নোট এখন নৈশ বাসর সরবরাহ করেছিল নকল নোট দুইটা লোকজন আলিহুসি লোকসেবা আয়োগের কেলেঙ্কারীক সরাও ফাইট এগেইনস্ট ইনজাস্টিস এপিএসসি হিমন্ত বিশ্ব শর্মার সরকারের দিনত নাটকীয়ভাবে জালিয়াতির বাছনিভুক্ত বিষয়াক রক্ষণাবেক্ষণ দিয়ার অভিযোগ ন্যায়ালয়ের রায়ের বিরুদ্ধে গৈ মুখ্যমন্ত্রী অভিযুক্তক রক্ষণাবেক্ষণ দিয়ার অভিযোগ গুৱাহাটী মহানগরীর অব্যাহত চুরর সন্ত্রাস এবার চুরর টার্গেটত পরিল বেলতলার উদয়ন পথর এঘর লোক গৃহস্থ নথকার সুযোগত চুরে লুটি নিয়ে পরিয়ালটির নগদ ধন পুনের আ অলঙ্কার ল্যাপটপ বশিষ্ঠ আরক্ষী থানাত গোচর তরিছে ভুক্তভোগী পরিয়ালটি মেৰাপানীৰ এক নম্বৰ তৰাণী শ্ৰী শ্ৰী বৰ নামঘৰত চুৰৰ চাফাই অভিযান দান পাত্ৰৰ তলা ভাঙি চুৰে লৈ গল নগদ ধন পুৱা নামঘৰীয়াই আন দিনাৰ দৰে বন্তি জ্বলাবলৈ আহিহে প্ৰত্যক্ষ কৰে সমগ্ৰ ঘটনা ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ আৰক্ষী ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ গৃহ সমষ্টিৰ ৰঙিয়াত ষ্টেডিয়াম নিৰ্মাণৰ নামত দুৰ্নীতি মুকলি ছমাহ নহওঁতে ফাট মিলিছে ৰঙিয়াৰ তৰণীৰ অত্যাধুনিক আৰিমত মিনি ষ্টেডিয়াম 12,50,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে আৰিমত ষ্টেডিয়াম ভৱেশ কলিতাৰ ঘনিষ্ঠ ঠিকাদাৰে আৰিমত মিনি ষ্টেডিয়ামৰ কাম সম্পূৰ্ণ কৰি ব্যাপক দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ ৰাইজৰ ঠিকাদাৰৰ দুৰ্নীতিত ভৱেশ কলিতাই গুৰুত্ব নিদিয়াৰ অভিযোগ সচেতন ৰাইজৰ বাক্সাৰ খালবাৰীত পথ মেৰামতিৰ নামত ঠিকাদাৰৰ ব্যাপক দুৰ্নীতি পকী পথৰ মেৰামতিৰ ছমাহ নহওঁতেই পথৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ বাক্সা বৰপেটা জিলা সংযোগী গড়কাপ্তানী পথৰ মেৰামতিৰ নামত এই লুণ্ঠনৰাজ শীতর আগমনের প্রাক্ষণত উৎকট গরমে দুহিছে সমগ্র রাজ্য গ্রীষ্ম প্রবাহর ফল স্তব্ধ প্রায় রাজ্যের জনজীবন সেপ্টেম্বরের মাজতো পারস্তম্ভ হয় চুইছে সর্বোচ্চ সীমা প্রয়োজন নহলে রাইজক ঘরের বাহিরলৈ নোলাবলৈ পরামর্শ আগবঢ়াইছে চিকিৎসকসকলে গরমে দুহিছে শিবসাগরবাসীক অত্যাধিক গরমে প্রভাবিত করেছে বজার সমারোহ গরমের প্রকোপ বৃদ্ধির শিবসাগরের দেওবরিয়া বজার সমূহ গ্রাহক আর ব্যবসায়ীর উপস্থিতি হেলেঙা হয়ে পড়েছে বৰচলাৰ ছয়ৰসবাৰীত কৃষকৰ মাজত হাহাকাৰ অনাবৃষ্টিৰ বাবে পথত মিলিছে চিৰালফাট জলিপুৰি নষ্ট হৈছে সজাল ধৰা ধাননি অস্তিত্বহীন ৰাজ্যৰ জলসিঞ্চন বিভাগ মূৰে কপালে হাত দিছে অসহায় কৃষিজীৱি ৰাইজে মুখ্যমন্ত্ৰীৰ নকল দেশ প্ৰেমিক আখ্যা ভূপেন বৰাৰ অসম চুক্তিৰ 6 নং দফাৰ 57টা প্ৰস্তাৱ কাৰ্যকৰীকৰণ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ সমালোচনা কংগ্ৰেছ সভাপতিজনৰ বাকী 110টা প্ৰস্তাৱ কাৰ্যকৰী কৰিব নোৱাৰা সন্দৰ্ভত চৰকাৰক স্থিতি স্পষ্ট কৰিবলৈ আহ্বান ভূপেন বৰাৰ 26ত বিজেপিক ৰুধিবলৈ সাজু কংগ্ৰেছ আগন্তুক নিৰ্বাচনত ৰাইজে বিজেপিক শোষণ বঞ্চনাৰ প্ৰত্যুত্তৰ দিব বুলি দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মূল্য বৃদ্ধিৰ পৰা স্মাৰ্ট মিটাৰলৈ ৰাইজৰ ওপৰত শোষণ চলিছে বুলি মন্তব্য কৰিছে ভূপেন বৰা সদস্য ভৰ্তি অভিযানক লৈ যোৰহাটত থমকিছে বিজেপি যোৰহাট সমষ্টিত সন্তোষজনক নহয় বিজেপিৰ সদস্য ভৰ্তি অভিযান যোৰহাট সংসদীয় সমষ্টিত বিজেপিৰ সদস্য পদ ল'বলৈ আগ্ৰহী হোৱা নাই জনতা যোৰহাটত গৌৰৱ গগৈ জয়ৰ পিছতে সদস্য ভৰ্তি অভিযানতো প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বিজেপি সর্বাধিক সদস্য ভর্তির দেশের 5 রাজ্যের তালিকাত অন্তর্ভুক্তির দক্ষ বিজেপির এতিয়ালৈ সর্বাধিক সদস্য সংখ্যার শীর্ষত আছে 5টা সমষ্টি ক্রমে জাগিরোদ নলবাড়ী জালুকবাড়ী লক্ষীপুর আর টিংখান তালিকার শেষত আছে চেঙা সৃজনগ্রাম পাকা বেতবাড়ী বীরসিং জারুয়া আর মন্দিয়া সমষ্টি আগন্তুক পঞ্চায়েত নির্বাচনের সম্পূর্ণ সাজু গণ পরিষদ অগপর গোলাঘাট জেলার মুখ্য কার্যালয়ত অনুষ্ঠিত হওয়া জেলাখনের 5টা বিধানসভা সমষ্টির দলীয় কর্মীসকলের সঙ্গে মত বিনিময় মন্ত্রী তথা অগপর সভাপতি অতুল বরার বরপেটা রোডত ভারতীয় জনতা পার্টির সদস্য ভর্তি অভিযান বরপেটা রোড চহরের দোকান ব্যবসায় প্রতিষ্ঠানের ঘরে ঘরে বিজেপির সদস্য ভর্তি অভিযান মন্ত্রী রঞ্জিত কুমার দাসর ভূপেন বৰালৈ পৰামৰ্শ জ্যেষ্ঠ কংগ্ৰেছী হিৰণ্য বৰাৰ ব্যক্তিগত আক্ৰমণ পৰিহাৰ কৰি ৰাজ্যৰ জ্বলন্ত সমস্যাসমূহক লৈ মাত মতাৰ বাবে ভূপেন বৰাক পৰামৰ্শ হিৰণ্য বৰাৰ অন্য দলৰ ৰাজনীতিক নেতাকো ব্যক্তিগত আক্ৰমণ কৰাৰ পৰা বিৰত থাকিবলৈ আহ্বান জনাই বৰকীয়াক ৰাজনীতিজনে গোৱালপাৰাত বিজেপিৰ জনজাতীয় মৰ্চাৰ সেৱা প্ৰতিষেক অভিযান বৃদ্ধাশ্ৰম অনাথ আশ্ৰম চিকিৎসালয় আদি ফল মূল বিতৰণ কৰে বিজেপি কৰ্মীসকলে অসম ৰাজ্যিক জনজাতীয় মৰ্চাৰ সহ সম্পাদক মুকুট ৰাভা পামৰ নেতৃত্বত এই অভিযান আগরতলা রেল স্টেশনত বাংলাদেশী সহ গ্রেপ্তার 14 জন লোক বাংলাদেশের উবৈধভাবে ভারতত প্রবেশ করেছিল লোককেইজনে
ৰেলৰ বিদেশলৈ যাত্ৰাৰ সময়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দলটোক ঘটনা সন্দৰ্ভত আগৰতলা ডি আৰ পি থানাত গোচৰ ৰুজু হৈছে পুনৰ ফ্ৰিজত ওলাল মহিলাৰ মৃতদেহৰ টুকুৰা ফ্ৰিজত উদ্ধাৰ হৈছে মহিলাগৰাকীৰ মৃতদেহৰ ত্ৰিশটা টুকুৰা বেংগালুৰুৰ মালেশ্বৰমৰ এটা এপাৰ্টমেণ্টত সংঘটিত হৈছে এই বিস্ফোৰণকাৰী ঘটনা মৃত মহিলাগৰাকীৰ নাম হৈছে মহালক্ষ্মী মহালক্ষ্মীৰ মৃতদেহৰ ত্ৰিশটা টুকুৰা 165 লিটাৰৰ এটা ফ্ৰিজৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষীয়ে 29 বছৰীয়া মহালক্ষ্মীৰ এপাৰ্টমেণ্টটোৰ এটা কোঠাত অকলে বাস কৰিছিল বিহাৰৰ পৰা প্ৰায় 4-5 মাহ আগতে ঘৰলৈ গুচি আহিছিল মহালক্ষ্মী মহিলাগৰাকীৰ কোঠাৰ পৰা দুৰ্গন্ধ ওলোৱাত পোহৰলৈ আহে সমগ্ৰ ঘটনা এসপ্তাহ পূৰ্বে মহালক্ষ্মীক দুৰ্বৃত্তই নৃশংসভাৱে হত্যা কৰি এনেদৰে ফ্ৰিজত ভৰাই থৈ যায় বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে ইতিমধ্যে এই সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে ঘটনাস্থলীত ডগ স্কোৱাড আৰু ফৰেনচিক বিশেষজ্ঞসকলেও সেই স্থান পৰিদৰ্শন কৰি তদন্ত আৰম্ভ কৰিছে মালেশ্বৰমৰ এটা কাপোৰৰ কাৰখানাত কৰ্মৰত আছিল স্বামীৰ সৈতে সংঘাতৰ বাবে অকলে বাস কৰি আহিছিল মহিলাগৰাকী মহালক্ষ্মীৰ স্বামী নেপালৰ আছিল যদিও বেংগালুৰুৰ এখন বাহিৰৰ চহৰৰ আশ্ৰমত কৰ্মৰত হৈ আছে 2022 বৰ্ষতো ৰাজধানী চহৰ দিল্লীতো সংঘটিত হৈছিল অনুৰূপ ঘটনা শ্ৰদ্ধা ৱাকাৰ নামৰ যুৱতীগৰাকীক কাটি টুকুৰা টুকুৰ কৰি এটা 300 লিটাৰ ফ্ৰিজত ভৰাই থৈছিল প্ৰেমিক আফতাব পুনৱামাই তিনিদিনীয়া ভ্ৰমণসূচীৰে আমেৰিকাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ভাৰতীয় সময় অনুসৰি শনিবাৰে নিশা আমেৰিকাৰ ৱিলমিংটনৰ বিমান বন্দৰত উপস্থিত হোৱা প্ৰধানমন্ত্ৰীগৰাকীক মাৰ্কিন চৰকাৰে উষ্ম আদৰণি জনায় ৱিলমিংটনত উপস্থিত হৈ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ সৈতে দ্বিপাক্ষিক আলোচনাত মিলিত হয় মোদী ৱিলমিংটনৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাগ ল'ব ষষ্ঠ সংখ্যক কোৱাড সন্মিলনত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ গৃহ চহৰ ৱিলমিংটনতে কোৱাড সন্মিলন অনুষ্ঠিত হৈছে ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ শান্তি প্ৰগতি আৰু সমৃদ্ধি সন্দৰ্ভত কোৱাড সন্মিলনত পৰ্যালোচনা চলিব কেইবাখনো উচ্চস্তৰীয় বৈঠকত মিলিত হ'ব প্ৰধানমন্ত্ৰী মোদী তিনিদিনীয়া আমেৰিকা ভ্ৰমণত কেইবাখনো দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকী দেওবাৰৰ দিনটোতে নিউয়ৰ্কৰ লং আইলেণ্ডত প্ৰৱাসী ভাৰতীয়ৰ সৈতেও প্ৰধানমন্ত্ৰী মোদীৰ মত বিনিময় অনুষ্ঠিত ভাৰতলৈ উভতি আহিব আমেৰিকাত থকা 297 বিধ প্ৰাচীন ভাৰতীয় সামগ্ৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমেৰিকা ভ্ৰমণৰ আৰম্ভণিতেই আহিছে সুখবৰ বিভিন্ন সময়ত ভাৰতৰ পৰা চোৰাংভাৱে আমেৰিকালৈ সৰবৰাহ হৈছিল প্ৰাচীন সাংস্কৃতিক সম্পদসমূহ দীৰ্ঘদিনীয়া আলোচনা বিশ্লেষণৰ অন্তত আমেৰিকাই ভাৰতলৈ ঘূৰাই পঠিয়ালে 297 বিধ সাংস্কৃতিক সম্পদ 2014 চনৰ পৰা আমেৰিকাত উদ্ধাৰ হোৱা ভাৰতৰ প্ৰাচীন সামগ্ৰীৰ সংখ্যা 640লৈ বৃদ্ধি পালে 2021 চনত প্ৰধানমন্ত্ৰী মোদীৰ আমেৰিকা ভ্ৰমণৰ সময়ত ভাৰতক গতাই দিছিল 197 বিধ সামগ্ৰী 2023 চনত মোদীৰ আমেৰিকা ভ্ৰমণৰ পিছতে ভাৰতক প্ৰদান কৰিছিল 105টা প্ৰাচীন কালৰ সামগ্ৰী গুৰু বন্দনাৰে মুখৰিত প্ৰভু শ্ৰীৰামচন্দ্ৰৰ জন্মভূমি অযোধ্যা ৰুক্মিণীৰ হৰণ ভাওনাই মুগ্ধ কৰিলে অযোধ্যাবাসীক অযোধ্যাত কুকুৰবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে কুটুম্ব সুৰক্ষা পৰিষদৰ উদ্যোগত অনুষ্ঠিত হৈছে সূত্ৰধাৰ 2024 কৃষক ৰাষ্ট্ৰীয় শৈক্ষিক আৰু সাংস্কৃতিক সন্মিলন অসম অলিম্পিক সন্থাৰ নিৰ্বাচনী সম্পন্ন সাধাৰণ সম্পাদকৰ পদত নিৰ্বাচিত হৈছে লক্ষ্য কোঁৱৰ 14টা ভোট লাভ কৰি জয়ী হয় লক্ষ্য কোঁৱৰ 200জন ভোটৰ ভিতৰত 14জনে কৰিছিল ভোটদান বিনা প্ৰতিদ্বন্দ্বিতাৰে সভাপতি নিৰ্বাচিত হ'ল মন্ত্ৰী সৰ্বানন্দ সোণোৱাল অসম মল্লযুঁজ সন্থাৰ অধীনত প্ৰথমবাৰৰ বাবে কামৰূপ জিলা ভিত্তি দুদিনীয়াকৈ অনুষ্ঠিত হৈছে মল্লযুঁজ প্ৰশিক্ষণ শিবিৰ হাজোৰ পাখা মেলাস্থিত বহনিমান স্পৰ্টছ হাবত অনুষ্ঠিত হোৱা প্ৰশিক্ষণ শিবিৰত কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তৰ অৰ্ধশতাধিক খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে নগাঁৱৰ পথ দুৰ্ঘটনাৰ উদ্ধাৰ কামনাৰে নাম প্ৰসংগ নগাঁও ঢিং সংযোগী দৰকাপানী পথত সঘনাই সংঘটিত হোৱা পথ দুৰ্ঘটনা ৰোধ কৰিবলৈ ৰাইডঙীয়া অঞ্চলৰ ৰাইজে পৰিৱেশন কৰিলে নাম অঞ্চলটোৰ বাপ বান্ধৱ আই মাতৃসকল একত্ৰিত হৈ নেদেখাজনৰ ওচৰত শৰণাপন্ন হৈ বৃহত্তৰ অঞ্চলটোত পৰিৱেশন কৰে নাম ভয়াৱহভাৱে শুকাবলৈ লৈছে গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ পানী 2.5 ফুট পানীত চলিছে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা বৃহৎ বালিচৰে আৱৰিছে নৈৰ বুকু গুৱাহাটী ভৰলুৰ পৰা কামাখ্যাৰ নামনি আৰু সমগ্ৰ উত্তৰ পাৰত বালিচৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ সমীক্ষাত স্পষ্ট হ'ল পানীৰ গভীৰতা পানীৰ গভীৰতা হ্ৰাস হোৱাত গুৱাহাটীৰ প্ৰতিটো ফেৰীঘাট স্থানান্তৰ কৰি হাবুডুবু খাবলগীয়া হৈছে জল পৰিবহণ বিভাগে মধ্যম খণ্ড পাৰঘাট অচি দেখিল সাপুলৈ স্থানান্তৰ নিৰ্দেশ দিয়া হৈছে কুৰুৱা গুৱাহাটী ফেৰীও ঘূৰি ঘূৰি আহিবলগীয়া হৈছে কদৰ্যময় পৰিৱেশ আৰু হাবি জংঘলৰ মাজত উত্তৰ গুৱাহাটীৰ আনন্দৰাম বৰুৱা উচ্চ বুনিয়াদী বিদ্যালয় পেলনীয়া সামগ্ৰী চিপ্ছৰ পেকেট পানীৰ বটলে বিনষ্ট কৰিছে বিদ্যালয়খনৰ পৰিৱেশ হাজোৰ ৰামদিয়াত দধিমথন ভাওনাৰ প্ৰদৰ্শন বৰপেটা সত্ৰৰ প্ৰথমগৰাকী সত্ৰাধিকাৰ মথুৰা দাস বুঢ়াটাৰ তিৰুভাৱ তিথি উপলক্ষে প্ৰদৰ্শন কৰা হয় এই দধিমথন ভাওনা যুগ যুগ ধৰি ৰামদিয়া ঢাকুৰা পাৰাৰ শ্ৰী শ্ৰী বংশী গোপাল ঢাকুৰাপাৰা সত্ৰত কীৰ্তন মহোৎসৱ পালন কৰি আহিছে স্থানীয় ৰাইজে গুৱাহাটী মিছন ব্ৰেইন এটেক লৈ ব্যাপক সঁহাৰি ষ্ট্ৰকৰ বিস্তৃত পৰিচৰ্যাৰ ওপৰত গুৰুত্ব আৰোপ কৰি ইণ্ডিয়ান ষ্ট্ৰক এছ'চিয়েশ্যনে দেশজুৰি আৰম্ভ কৰিছে মিছন ব্ৰেইন এটেক
বিশ্বর ভিন্ন প্রান্তত বিশ্ব গড় দিবস পালন প্রতি বছরে 22 সেপ্টেম্বর তারিখে সমগ্র বিশ্বজুড়ি গড় দিবস পালন করা হয় মূলত মানুহক গড়ৰ পাঁচবিধ প্রজাতির বিষয়ে সজাগতার বাবে এই দিবস পালন করা হয় বিশ্ব বন্যপ্রাণী পুঁজি WWF-এ 2010 চনত দক্ষিণ আফ্রিকাত বিশ্ব গড় দিবস ঘোষণা করেছে গড় সংরক্ষণের ক্ষেত্রে বিশ্বর ভিতরতে বিশেষ ভূমিকা আছে 1960 চনত প্রায় 600টার গড়ৰ সংখ্যা বৃদ্ধি হয়ে 2024 চনত 3000টা উপনীত হয়েছে বৃহৎ সংখ্যক গড়ৰ বিচৰণৰ বাবে কাজিৰঙা দেশৰ 17টা প্ৰসিদ্ধ পৰ্যটন ক্ষেত্ৰৰ অন্যতম হিচাপে পৰিচিত হৈ পৰিছে কাজিৰঙা সমগ্ৰ দেশৰ 80% এশিঙীয়া গড়ৰ বিচৰণভূমি বোকাখাটৰ বিশ্ব গড় দিৱস পালন এই উপলক্ষে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ উদ্যোগত বোকাখাটত বিশেষ অনুষ্ঠান অনুষ্ঠিত হয় বোকাখাটৰ লগতে কলিয়াবৰ আৰু বিশ্বনাথতো পুৱাই উলিওৱা হয় সজাগতা ৰেলী বিয়লি কহৰাত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত হয় সজাগতা বিশ্ব গড় দিৱসত কলিয়াবৰৰ ৰাজপথত বন বিভাগৰ সজাগতা ৰেলী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কহৰাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰিছে বিশ্ব গড় দিৱস বিশ্ব গড় দিৱসৰ লগত সংগতি ৰাখি উলিওৱা হৈছে গড়ৰ প্ৰতীকৰে উলিওৱা এক সজাগতা ৰেলী বিশ্ব গড় দিৱস উপলক্ষে নগাঁও জিলা বন সংমণ্ডলে আয়োজন কৰে সজাগতা ৰেলী গড় সংৰক্ষণৰ সজাগতাৰে লাওখোৱা বন্যপ্ৰাণী অভয়াৰণ্যৰ বন বিষয়াৰ কাৰ্যালয়ৰ পৰা গড়ৰ প্ৰতীকী থকা বিশেষ বাহনলৈ অৰ্ধ শতাধিক বনকৰ্মীয়ে বাইক ৰেলীৰ জৰিয়তে কাজিৰঙালৈ যাত্ৰা কৰে সমগ্ৰ বিশ্বৰ লগতে বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানতো উদযাপন কৰা হয় বিশ্ব গড় দিৱস এই উপলক্ষে মানস ৰাষ্ট্ৰীয় উদ্যানত উলিওৱা হয় এক সজাগতামূলক চাইকেল ৰেলী উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জতো বাহিৰ কৰা হয় সজাগতামূলক চাইকেল ৰেলী কাজিৰঙাত বিশ্ব নদী দিৱস পালন অতীজৰে পৰা পাহাৰ ভৈয়ামৰ সমন্বয়ৰ সেতু হিচাপে বৈ অহা কহৰা দীপলু নদীৰ জলধাৰাই কাজিৰঙাৰ কৃষিভূমি উৰ্বৰা কৰাৰ লগতে সতেজতা আনিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিশ্ব নদী দিৱস উপলক্ষে মহানগৰীৰ ৰুক্মিণী গাঁৱত মানৱ শৃংখল কাৰ্যসূচী বিভিন্ন স্থানীয় দল সংগঠন আৰু ৰাইজৰ উপস্থিতিত এই কাৰ্যসূচী গুৱাহাটীৰ দুখন মুখ্য নদী বাহিনী আৰু ঘৰলু খনন আৰু পৰিষ্কাৰ কৰাৰ দাবী ৰাইজৰ মানৱ শৃংখলৰ কাৰ্যসূচীৰে জৰিয়তে বিৰালে সজাগতা বাৰ্তা দক্ষিণ কামৰূপৰ সোণতলীৰ জাওকাটা দিয়াৰ কলহী নৈত পৰম্পৰাগত নাও খেল প্ৰতিযোগিতা জাওকাটা দিয়া নৱজ্যোতি ক্লাবৰ উদ্যোগত দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হয় পৰম্পৰাগত নাও খেল প্ৰতিযোগিতা প্ৰথম দিনা দহখনকৈ নাৱে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে খৰাঙৰ বাবে ৰাজ্যত কৃষকৰ মাজত হাহাকাৰ গোৱালপাৰা জিলাৰ মাটিয়া ৰাজচক্ৰ কাৰ্যালয়ৰ এলেকাৰ শিলৰবৰী গাঁৱৰ পথাৰতো একেই পৰিৱেশ পথাৰলৈ গৈ কেৱল হুমুনিয়াহ কাঢ়িছে কৃষক ৰাইজে বৰষুণৰ অভাৱত পথাৰত মিলিছে চিৰিয়াল পাত উৎকট গৰমৰ বাবে পথাৰত শুকাইছে বাঢ়ি অহা ধাননি তামোলপুৰৰ বৃহত্তৰ নাগৰিজুলী অঞ্চলতো এতিয়া পথাৰত একেই পৰিৱেশ নষ্ট হবলৈ ধৰিছে বিঘাই বিঘাই ভূমিৰ সজাল ধৰা ধাননি গোৱালপাৰাত বন্যসস্তীৰ বাবে নিৰ্মাণ কৰা হৈছে এখন বিশেষ উৰণ সেতু গোৱালপাৰাৰ আগিয়া বুধিপাৰস্থিত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণ কৰা হৈছে উৰণ সেতুখন বন্যসস্তীৰ সৈতে মানুহৰ সঘনাই সৃষ্টি হোৱা সংঘাতৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে বিগত সময়ছোৱাত আগিয়া বুধিপাৰাত বন্যহস্তীয়ে প্ৰাণ লৈছিল বহুজনক বিস্কুটৰ ফেক্টৰী স্থাপন কৰি স্বাৱলম্বী বাইহাটাৰ চৰিকত গাঁৱৰ হামিদ আলী এসময়ত গাঁৱৰ দোকানে দোকানে বিস্কুটৰ ফেৰি কৰি ঘূৰি ফুৰিছিল হামিদে বিস্কুটৰ ফেক্টৰীৰে নিজৰ পৰিয়ালক পোহপাল দিয়াৰ লগতে আন 4জনকো সংস্থাপন দিছে হামিদে চাহ জনগোষ্ঠী আৰু আদিবাসীসকলৰ মাজত কৰম উৎসৱৰ আনন্দ উৎসাহ শোণিতপুৰ জিলাৰ বৰচলাৰ সমষ্টিৰ বৰবিল পথাৰত সম্পন্ন হ'ল কৰম উৎসৱ আৰু ঝুমুৰ প্ৰতিযোগিতা মৰিগাঁৱৰ ঘটনাত প্ৰতিক্ৰিয়া সদৌ অসম গাহৰি পালক সন্থাৰ সমাজে গাহৰি পালনৰ বাবে এঘৰীয়া কৰিছে দুই যুৱকক সমাজে লোৱা অনুশাসনমূলক ব্যৱস্থা প্ৰত্যাহাৰৰ আহ্বান সংগঠনটো কৰ্মোদ্যমী যুৱকসকলক উৎসাহী কৰাতহে আহ্বান জনালে সংগঠনটোৱে চাংচৰ এইমছৰ সমীপত মুকলি হ'ল অত্যাধুনিক চিকিৎসা সঁজুলিৰে এটি ফিজিঅ'থেৰাপি কেন্দ্ৰ নিউৰোমেক্স নামৰ এই ফিজিঅ'থেৰাপি কেন্দ্ৰটোত অতি কম খৰচতেই চিকিৎসা উপলব্ধ হ'ব বুলি কয় স্বত্বাধিকাৰীগৰাকীয়ে ধুবুৰীৰ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য ভাৰত বাংলাদেশ সীমান্তৰ ৰাম ৰায় কুটিৰ সত্ৰ পৰিদৰ্শন কৰে ৰাজ্যপালে ইয়াৰ পিছতে BSFৰ কেম্পত উপস্থিত হয় ৰাজ্যপালগৰাকীয়ে সীমান্তবাসীৰ সৈতেও মত বিনিময় কৰে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য সীমান্ত দিনে ৰাতিয়ে পহৰা দি দেশৰ সুৰক্ষা দিয়া সীমান্ত সুৰক্ষা বাহিনীক ধন্যবাদ দিয়ে ৰাজ্যপালে ৰাজ্যপালগৰাকীয়ে দৰ্শন কৰে সীমান্তৰ কাঁইটীয়া তাঁৰৰ বেৰৰ সিপাৰে থকা ভূত ঘাটিৰ মা মহামায়া মন্দিৰ মুছলপুৰত মদাহী জনগোষ্ঠীৰ সাংস্কৃতিক সমাৰোহ আৰু জাতীয় অভিৱৰ্তন মুছলপুৰৰ প্ৰয়াত সোণেশ্বৰ মদাহী সাংস্কৃতিক ভৱনত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হয় কেক নিশা উলিওৱা হয় বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা নৱগাঁৱৰ ভিলিঅগুৰিত গাড়ী চালক সন্থাৰ সাধাৰণ সভা এই সভাত চালকসকলৰ বিভিন্ন সমস্যাৰ বিষয়ে আলোচনা কৰা হয়
নতুনকৈ প্ৰণয়ন হোৱা যান বাহন আইনক লৈও সাধাৰণ সভাত আলোচনা কৰা হয়। ৰাষ্ট্ৰীয় ঘাইপথৰে ঘূৰি ফুৰা ই ৰিক্সাৰ বিৰুদ্ধেও আৰক্ষী প্ৰশাসনক বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনায় গাড়ী চালকসকলে। আজিৰ দুটা সংবাদ, নমস্কাৰ।